कृष्णाय वासुदेवाय देवकीनंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजंग्राय वसुदेवसुतं कृष्णकंस चलदमत्तनम् दैवकीर्दयानंदं कृष्णं वंदे मोकं कर्ति बचालं पंगं लंगेति यत् कृपातमहं वंदे परमानंद माधवं परमानंद आचिल खभात विहिस्त अतिथि रूपे उपस्थित थका मोर परम श्रद्धेय श्रीमंत संकटे संघर पदाधिकार प्रभुजना सप्त महासभार प्राक्तन सभापति भक्तिकृष्ण गोस्वामी गोसाईश्वर मोर सम्मुख थका সন্ত মন্ডলী সজ্জন বৃন্দ সকলকে বেশি সোসাইটি ফর শঙ্করদেব শ্রীমন্ত শঙ্করদেব সভাপতি প্রমুখে কার্যকর্তা সকল আর ইয়ার সভাপতি হওয়া তরুণ তরুণী সকল জয় জয় তোমার সকল সহিত মোর প্রণিপাত চালাইছে আজি সকলকে আনন্দর দিন মন আনন্দর কারণ এটি বহুদিনের সপন এয়া যেন সোসাইটি ফর শ্রীমন্ত শঙ্করদেব সাক্ষাৎকার করবলে গিয়ে আছে তাকে আমি সকলকে বেশি আনন্দিত হয়েছি আর তেখেত সকলক হিয়া ভরা মোর শ্রদ্ধা মোর কৃতজ্ঞতা আর কি কি শব্দ কব পারি না জানো উলব চলাইছে প্রকৃততে শঙ্করদেব মহাপুরুষ গুরুজন যিজনের বিষয়ে আমি সকলে কম সর্বগুণা মাধ্য পুরুষে আরো একটা শব্দ লাগাইছে যা কেড়ি নাহি কে উপা যা কারো লগত তুলনা করব নি ভগবান কৃষ্ণর পিছতে সম্ভব বিশ্বর সকলক শ্রেষ্ঠ মহাপুরুষ এয়া আমি অসমত অসমীয়া সকলে মহাপুরুষসকলে কৈ থকা কথা কিন্তু তাত কিন্তু ৰৈ যায় মহাপুরুষক প্রচার প্রসারত আমি আজিলৈকে একো করা নাই কৰিব পৰা নাই মই দুটামান উদাহরণ চমু চমু কৰি 1987 পোলেণ্ড যেতিয়া কমিউনিষ্ট দেশ পোলেণ্ডত এজন ধর্মগুরু 500তম জন্ম উৎসব পাতিলে পোলেণ্ড সরকার কমিউনিষ্ট সরকার আর সেই কমিউনিষ্ট সকলে লগ লাগি পলাই তেওঁলোকে উদযাপন সমিতি করলে গোটেই পৃথিবী রজনজনা যাওয়া কৈ তেওঁলোকৰ গাঁও গাঁও কৰিলে কেন্দ্ৰীয় সদৌ কৰিলে সকলোতে কৰিলে তাৰ দুবছৰৰ পিছত 89 শ্ৰী মাধৱদেৱ পুৰুষৰ জন্ম 500তম উৎসৱ কৰিছিল অসম চৰকাৰ অসম সাহিত্য সভা
নিজকে জাতীয় অনুষ্ঠান বুলি দপদপাই ফুৰা জিবিলা দল সংগঠন আছে সেই সকল অসম সাহিত্য সভায় এজন বিশিষ্ট সাহিত্যিকৰ কাৰণে সব শাখালৈকে নিৰ্দেশ দিয়ে জন্ম উৎসৱ পাতিবৰ কাৰণে কিন্তু মাধৱদেৱৰ বিষয়ে নিদিলে দিয়া নাই আকৌ চৰকাৰে একো কৰা নাই মহাপুৰুষ গুৰুজনাৰ 500তম জন্ম উৎসৱ হৈছিল 1998 মহাপুৰুষ গুৰুজনাৰ 550তম জন্ম উৎসৱ হৈছিল অসমীয়া সমাজে অসমৰ ৰাইজে অসম চৰকাৰে মাধৱদেৱ পুৰুষৰ ক্ষেত্ৰত যিটো কৰিছিল সেইটোকে ধাৰাবাহিকভাৱে ৰাখিলে অৰ্থাৎ একো নকৰিলে দুৰ্গা পূজাৰ সময়ত বংগৰ আৰ্হিত আমাৰ ইয়াত প্ৰত্যেকখন বাতৰি কাগজে বিশেষ সংখ্যা উলিয়ায় কিন্তু শংকৰদেৱ মাধৱদেৱৰ জন্মোৎসৱত 500তম জন্মোৎসৱত এটাও বিশেষ সংখ্যা উলিয়াব নাই মোৰ এনেকুৱা লাগে মহাপুৰুষ গুৰুজনে যেতিয়া ইহলোকত থাকি ধৰ্ম সংস্কৃতি প্ৰচাৰ প্ৰসাৰ কৰি আছিল সেইখিনি সময়ত ভগৱাদত্মত্ব হৈ ৰজাকলীয়া প্ৰজাকলীয়াই মহাপুৰুষক যিধৰণে এঘৰীয়া কৰিবলৈ যত্ন কৰিছিল আজিও যেন সেই ধাৰাবাহিকতা ৰক্ষা হৈ আছে যোৱা কিছু বছৰ আগতে সন্ত কবীৰ দাসৰ 600তম জন্মোৎসৱ উত্তৰ প্ৰদেশ চৰকাৰে উত্তৰ প্ৰদেশৰ বিদ্বৎ সমাজে উত্তৰ প্ৰদেশৰ সকলোবিলাক বিশ্ববিদ্যালয় লগ লাগি পেলাই সন্ত কবীৰ দাসৰ সমস্ত ৰচনাৱলী ভাৰতবৰ্ষৰে নহয় পৃথিৱীৰ বিভিন্ন ভাষালৈ প্ৰচাৰ কৰিলে আমাৰ বিশ্ববিদ্যালয়বিলাকেও একো কৰা নাই ঠিক একেই নিচিনাকৈ মীৰাবাঈ ক্ষেত্ৰত ৰাজস্থান চৰকাৰৰ এটা বিদ্বৎ সমাজ নৰসিংহ মেহতাৰ ক্ষেত্ৰত গুজৰাট চৰকাৰৰ এটা বিদ্বৎ সমাজ বাকীসকলৰ কথা নকওঁৱে বিবেকানন্দ কমিউনিষ্ট চৰকাৰে তেওঁলোকে নিজৰ কৰ্তৃত্ব নৰাখাকৈ ৰামকৃষ্ণ মিছনক দি সকলো ধৰণৰ সহায় কৰি সমস্ত ৰচনাৱলী গোটেই পৃথিৱীত বিয়পাই দিছে ৰবি ঠাকুৰৰ কথা নকওঁ আমি যেন মহাপুৰুষক কি কৰিব গৈ আছো ভাৰতবৰ্ষৰ যিকোনো পুথিভঁৰাললৈ যাওক চৰকাৰী বেচৰকাৰী এইসকলৰ কিতাপ আপুনি পাব মহাপুৰুষৰ বিষয়ে কোনোবা যদি এজনে ইয়াত ইংৰাজী বা হিন্দী কিতাপ এখন বিচাৰে জানিবলৈ বিচাৰে সামান্য জীৱনী এখন আমি দিব নোৱাৰা অৱস্থা এইটো হল আমাৰ বৰ্তমান শিক্ষা ব্যৱস্থা এনেকুৱা হৈ গৈছেগৈ যে নতুন পুৰুষৰ কাৰণে আমাৰ সংস্কৃতিৰ আমাৰ ধৰ্মৰ আমাৰ পৰম্পৰাৰ শিপাডাল বিচ্ছিন্ন হৈ পৰিছে এইসকলক কোনে পাত দেখুৱাব কোন আছে অসমত ভাৰতবৰ্ষৰ প্ৰচাৰ কৰা বিশ্ব প্ৰচাৰ কৰা বাদ দিয়ক কোন আছে এনে ক্ষেত্ৰত মই আপোনালোক সকলোকে কামনা কৰিছো এই বছৰ আমি অসমৰ সকলো বিদ্বৎ সমাজ সকলো বিশ্ববিদ্যালয় লগ লাগি একেলগে শ্ৰীমন্ত সংঘে ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱৰ আৰ্হিৰে এয়া যেন আমাৰ বাটকটীয়া হওক মহাপুৰুষক প্ৰচাৰ প্ৰসাৰৰ কাৰণে আগবাঢ়ি আহোঁ হওক মই আৰু এটা কথা ক'ব বিচাৰিছো সেই কথাটো হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ সত্ৰ মহাসভা
জমা হবার লগত জড়িত যিমান সত্র আমি একখন ভাগবতী সমাজ আমি সকলো নিজৰ নিজৰ অভিনিবেশ নিজৰ নিজৰ গন্ধীৰ পৰা অকণমান ওলাই উমৈ উঠিয়াক বহি মহাপুৰুষক প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত আগবাঢ়ি আহোঁ মই আজি আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ মোৰ বাৰে বাৰে মনলৈ আহি আছে যে এই সকল অনুষ্ঠান প্ৰতিষ্ঠানক মই নিজে আহ্বায়ক হিচাপে সকলোকে আমি সৰুকৈ হ'লে এখন বৈঠক মই আহ্বান কৰিম এই সকলে বহি আছে সকলোকে মই অনুৰোধ কৰিছোঁ সকলো আহিব সকলোৱে লগ লাগি গুৰুজন বিশ্ব দৰবাৰত নহয় ভাৰতবৰ্ষৰ মই ভাৰতৰ বিভিন্ন প্ৰান্তত ঘূৰি থাকোঁ সকলোৱে শংকৰদেৱক দিয়ক শংকৰদেৱক দিয়ক আমাক দিয়ক চিনেমা উলিয়াব নোৱাৰেনে অমুক কৰিব নোৱাৰেনে তমুক কৰিব নোৱাৰেনে লাজো লাগে অক্ষমতা কথা নিজে অনুভৱ কৰে আজি আমাৰ এয়া ছচাইটি বা শংকৰদেৱ আমাৰ বাট কটীয়া হওক মই সকলোকে আকৌ এবাৰ প্ৰণাম জনাই মোৰ আহ্বান সকলোৱে কামলৈ যাওক তাকেই কামনা কৰিম